হ্যালো রাইজ, কেনে আছে? আজিৰ ফেক্টত লগ কৰা হওক এগৰাকী কলেজ প্ৰফেচৰক, যি বৰ্তমান অট' চালক। এতিয়া আপুনি ভাবিব, এগৰাকী কলেজ প্ৰফেচাৰ অৰ্থাৎ অধ্যাপক কেনেকৈ অট' চালক? আকৌ কিন্তু আচৰিত হ'লেও এই ফেক্টটো সত্য। তেনেহ'লে আহক আমি এই ফেক্টটোৰ আঁৰৰ ৰহস্য বিচাৰি আমি আগবাঢ়ো ফেক্টৰ দুনিয়ালৈ। ছ'চিয়েল মিডিয়াত বৰ্তমান ভাইৰেল হৈ পৰা এটা পষ্টটো নিকিতা আয়াৰ নামৰ এগৰাকী যুৱতীৰ। যুৱতীগৰাকী বাংগালোৰৰ, ঘটনাটো সেই একেখন নগৰৰ। এতিয়া আহিছোঁ মেইন ঘটনাটোলৈ। বেংগালুৰুস্থিত গৱেষক নিকিতা এৰে সেইদিনাও পুৱা অফিচলৈ যাবৰ কাৰণে ৰেডি হৈয়ে আছিল, ৰেডি হৈ ৰাস্তাত থিয়েই হৈ আছিল। ইতিমধ্যে তেওঁ অফিচলৈ যাবলৈ পলমেই হৈছিলগৈ, আৰু সেই সময়তে এগৰাকী অট' চালকে নিজৰ অট'খনৰ সৈতে তেওঁৰ ওচৰত আহি উপস্থিত হৈছিলহি। নিকিতা এৰে মন কৰিছিল যে অট' চালকগৰাকী যথেষ্ট বয়সীয়াল আছিল। এগৰাকী বয়সীয়াল অট' চালকৰ অট'খনত উঠিব নে নুঠে তাকে লৈ নিকিতা এৰে বিভূতিত পৰিছিল। আৰু তেনেকুৱাতে সেই অট' চালকগৰাকীয়ে মাত দিলে, প্লিজ কাম ইন মেম, ইউ কেন পে হোৱাট ইউ ৱান্ট। আশ্চৰ্যচকিত হৈ পৰিল সেই সময়ত নিকিতা এয়াৰ। আৰু তাৰপিছত অট'খনত নিকিতা এয়াৰে উঠিলে যেনিবা, উঠাৰ পিছত অফিচ পাওঁতে নিকিতা এয়াৰ 45 মিনিট সময় লাগিছিল। আৰু সেই 45 মিনিটৰ মাজত অট' চালকগৰাকীৰ লগত নিকিতা এয়াৰে বহুখিনি কথাও পাতিছিল। সেই 45 মিনিটৰ কথা বাৰ্তাত তেওঁ জানিব পাৰিছিল সেই অট' চালকগৰাকীৰ বিষয়ে। সেই অট' চালকগৰাকী হয়, তেখেতৰ নাম প্ৰতাপী ৰমন, বয়স 74 বছৰ। 74 বছৰীয়া অট' চালক প্ৰতাপী ৰমনৰ দয়ালু আচৰণত নিকিতা মুগ্ধ হৈ পৰিছিল। আয়াৰে মানুহজনক সুধিছিল যে তেওঁ কেনেকৈ ইমান সলসলীয়াকৈ ইংৰাজী ক'ব পাৰে। উত্তৰত তেওঁ কৈছিল তেওঁ এজন ইংৰাজীৰ প্ৰবক্তা আছিল, আৰু তেওঁৰ কোৱালিফিকেশ্যন মাষ্টাৰ অৱ আৰ্টছ চমুকৈ MA আৰু মাষ্টাৰ অৱ এডুকেশ্যন চমুকৈ MEd। তেখেতে মুম্বাইৰ এখন মহাবিদ্যালয়ৰ প্ৰবক্তাও আছিল। কৰ্ণাটকতো তেওঁ চাকৰি কৰিব বিচাৰিছিল, যদিও কৰ্ণাটকত সেই সময়ত কাষ্ট ছিষ্টেমৰ বহুত জঞ্জাল আছিল, যাৰ ফলত তেওঁ সেইবোৰ চাইছে মানে অতিষ্ঠ হৈ গৈছিল। আৰু তেওঁ সেইবাবে কৰ্ণাটক এৰি মুম্বাইলৈ গুচি গৈছিল। তেওঁ মুম্বাইলৈ গৈ মুম্বাইৰ মহাবিদ্যালয় এখনত অধ্যাপক হিচাপে 20 বছৰ ধৰি তেওঁ কাম কৰিছিল। 10,000-15,000 ভিতৰত তেওঁৰ সেই সময়ত উপাৰ্জন আছিল। যিহেতু প্ৰাইভেট কলেজত তেওঁ চাকৰি কৰিছিল, সেয়ে ৰিটায়াৰমেণ্টৰ পিছত তেওঁৰ পেঞ্চনৰ কোনো ব্যৱস্থা নাছিল। তাৰপিছত তেওঁ কৰ্ণাটকলৈ ঘূৰি আহিছিল, আৰু ঘূৰি আহি কৰ্ণাটকৰ বাংগালোৰত তেওঁ অট' ৰিক্সা চলাইছিলে। বৰ্তমানো তেওঁ অট' চলোৱা কামটো অব্যাহত আছে, আৰু এই অট' ৰিক্সা চলাই তেওঁ দিনটোত প্ৰায় 700-1500 টকালৈকে উপাৰ্জন কৰিয়ে লয়, যিটো তেওঁৰ বাবে আৰু তেওঁৰ গাৰ্লফ্ৰেণ্ডৰ বাবে যথেষ্ট। এতিয়া গাৰ্লফ্ৰেণ্ড অৰ্থাৎ প্ৰেমিকা আৰু এই 74 বছৰত এই কথাটো নিকিতাৰ অকণমান খাপচৰা লাগিল। তেতিয়া এই বিষয়ে নিকিতাই প্ৰতাপী ৰমনক সোধাত প্ৰতাপী ৰমনে তেতিয়া ক'লে যে তেওঁৰ পত্নীকে তেওঁ গাৰ্লফ্ৰেণ্ড বা প্ৰেমিকা বুলি কয়। নিকিতাই প্ৰতাপী ৰমনৰ পত্নীৰ বিষয়ে জানিব বিচৰাত তেওঁ কৈছিল, আপুনি পত্নী বুলি কোৱাৰ লগে লগে বহু স্বামীয়ে এনেদৰে ভাবে যে তেওঁ এগৰাকী দাস যি আপোনাক সেৱা কৰিবই লাগিব। কিন্তু মোৰ মতে, মোৰ নজৰত পত্নী কেতিয়াও নিম্নমানৰ নহয়, দৰাচলতে তেওঁ কেতিয়াবা মোৰ তুলনাত শ্ৰেষ্ঠও হয়। মোৰ পত্নীৰ বয়স 72 আৰু তেওঁ দিনে 10-10 ঘণ্টাকৈ কাম কৰে, তাৰ উপৰিও ঘৰৰো বহুত যত্ন লয়। উল্লেখ্য যে প্ৰতাপী ৰমনৰ ফেমিলিয়ে বাস কৰা কাদুগুটিৰ ঘৰটোত পুত্ৰই 12,000 টকাৰ ভাড়া পৰিশোধ কৰে, কিন্তু সেই বুলি তেওঁ সন্তানৰ ওপৰত নিৰ্ভৰশীল নহয়। প্ৰতাপী ৰমনৰ মতে, মই মোৰ পথৰ ৰজা, মই যিকোনো সময়তে মোৰ অট'খন লৈ বাহিৰলৈ ওলাই যাব পাৰোঁ, আৰু যেতিয়াই যি ইচ্ছা তাকেই কৰিব পাৰোঁ। আৰু শেষত নিকিতাই সামাজিক মাধ্যমত পষ্টটো এনেদৰে সমাপ্ত কৰিছিল যে জীৱন সম্পৰ্কে তেওঁৰ এটাও অভিযোগ নাই আৰু কোনো অনুশোচনাও নাই। এই লুকাই থকা নায়কসকলৰ পৰাই জীৱনত বহুত শিকিব লগা আছে।